আহিলা? অ এখন ল। ইয়া। কিরাত কৰামু? তুমি গা পা ধুই আজৈ হৈ লাগে যোৱা। অ ঠিক আছে। ভাইটিয়ে ফোন কৰিছে দেখোন। হেল্লো, অ ভাইটি ক, কি কৰিছ? এই কামত লাগি আছিলো অ। মাহঁতৰ ভালনে? অ ভালে দে। অ কচোন কিয় ফোন কৰিছিলি? মই বাইক এখন কিনিম নহয়। বা বুঢ়িয়া কথা দেখোন, কেতিয়া কিনিবি? কিনিম বুলিতো কাইলৈকে ভাবিছিলো, কিন্তু 10,000 টকা এটা কমি আছে অ। অ হয় নেকি? বাইকখন লব নোৱাৰিম চাগে। হেই, তই ইমান মনটো মাৰি নিদিবিচোন, মই বাইজনী থাকোঁতে তই ইমান চিন্তা কৰিব লাগে নেকি? হ'ব দে, ভিনিহেৰ পতাই পুতাই মই কিবা এটা মেনেজ কৰি আছো ৰ। মজা পাছতো পইচা নাই, অকল এ টি এম খন লুকুৱালে হব। লুকুৱাই থ অ, ইয়াত থওঁ জানো, ইয়াত থলেতো এজনীয়ে পাই যাব নহয়। বেলেগ জেগাতহে থ'ব লাগিব। ক'ত থওঁ ক'ত থওঁ? বিচনাত লৈ যাওঁ, লুকুৱাই থওঁ ৰ। নাই নাই, ইয়াত থওঁ জানো, এজনী যিহে দাইল বস্তু ইয়াতো বিচাৰি পাই যাব। ইয়াৰ পৰা উলিয়াই থৈ ভাল পায়। ক'ত থ'লে ভাল হ'ব, ক'ত থ'লে ভাল হ'ব? এই প্ৰভু, কিবা এটা উপায় দিয়াচোন। এইজনীয়ে গোটেই পৃথিৱীখন বিচাৰি চলাত কৰিলেও তাই নিজৰ বেগটোত কেতিয়াও নিবিচাৰে। তাই কেতিয়াও ভৰাই থোৱা ভাল হ'ব। ওরা হেৰি নহয়, কথা এটা আছিলে। কি কথা? মোক টকা 10,000 লাগিছিল। 10,000 টকা? কি কৰ 10,000 টকা? এই মোৰ দৰকাৰ এটা আছিলে, তুমি মোক দিয়াচোন। ক'ৰ পৰা দিম তোক 10,000 টকা? নিজৰে চলিবলৈ পইচা নোহোৱা হৈছে, তাইক আকৌ 10,000 টকা লাগে? মানি বেগত টকা 100 আছে, লাগে যদি লৈ যা। 100 টকা লৈ মই কি কৰিম? চাওঁ, তোমাৰ এটিএম খনে দিয়া। এটিএম? এটিএমখন আজি কেইবাদিনো হ'ল, ক'ত থলো জানো, বিচাৰি পোৱা নাই নহয়। অ' হয় নেকি? অঁ, তোকতো মই ফাঁকি কথা কিয় ক'ম, ৰহ চাচোন। চা এই পাছটোত এই 100 টকা আছে, চা আৰু কিবা আছে নেকি চাচোন। মই তোমাৰ চব কাই চালি জানো, মই পইচা খুজিলে তোমাৰ পইচা নোলায়, এটিএম বিচাৰোঁতে এটিএমে হেৰাই গ'ল তাৰ, নালাগে তোমাৰ পইচা মোক। মোৰ একাউণ্টত যিকেইটা পইচা আছে সেইকেইটা উলিয়াই ল'মগৈ। অ' শুনচোন, মই এতিয়া একো শুনিবলৈ নাই। কি হ'ব এতিয়া, মই আজি কিহে পাইছিলে তাৰ বেগত মোৰ এটিএমখন লুকুৱাবলৈ? তাই আজি মোৰ একাউণ্ট পূৰা খালী কৰি দিব। অঁ, মোৰ দেখোন মোৰটো ওলাইছে, চকু কেইটাই জলক চাব দেখিছোঁ।